ৰাজ্যৰ শিক্ষাখণ্ডৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ। শিক্ষাখণ্ডত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি, বন্ধ হ'ব ৰাজ্যৰ বহু শিক্ষা অনুষ্ঠান, লগতে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰীৰ নতুন ঘোষণা, ৰাজ্যৰ কৰ্মচাৰীলৈ মুখ্যমন্ত্ৰীৰ এটা আহ্বান। ইয়াৰ উপৰিও গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন নিৰ্দেশনা। আহক মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য কেইটা শুনি লওঁ। যি আমি সকলো বহিলোঁ, ACMS, আচ্ছা সকলো বহিলোঁ আৰু এই সমস্যাটোৰ এটা সুমীমাংসা হৈছে। এতিয়া কাম ভালকৈ আগবাঢ়িব। ছাৰ, এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, ইতিমধ্যে হাইকোৰ্টে আপোনালোকে যে মাদ্ৰাছা বন্ধ কৰা যি আপোনালোকে পৰিকল্পনা কৰিছিলে বা নিৰ্দেশ দিছিল, যে হাইকোৰ্টে আপোনালোকৰ সপক্ষে খেৰাই দিছিল? ইতিমধ্যে মাদ্ৰাছাসমূহ বন্ধ হৈছে। আমাৰ সিদ্ধান্তৰ বিপৰীতে একাংশ লোক উচ্চ ন্যায়ালয়ত গৈছিলে আৰু উচ্চ ন্যায়ালয়ে যোৱাকালি আমাৰ সপক্ষে ৰায় দিয়া বুলি মোক এডভোকেট জেনেৰেলে জনাইছে আৰু সেইটো আমি স্বাভাৱিকভাৱে আমি সুখী। ছাৰ, এই পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ যি ঠিকাভিত্তিক কৰ্মচাৰীসকল যে আন্দোলন কৰি আছে, এই ক্ষেত্ৰত আপোনাৰ হস্তক্ষেপ? এইটো মই এতিয়াই মই এইটোৱেই ক'ব খুজিছোঁ যে আন্দোলন কৰাৰ প্ৰশ্ন নাই। তেওঁলোকে পঞ্চায়ত মন্ত্ৰীৰ লগত কথা পাতক, আমি চাই দিম। কাৰণ আন্দোলন কৰিলেও যি হ'ব, আলোচনা কৰিলেও একেটাই হ'ব।